우리 바다에 이르는 꽃 허물 보아. 아지의 허물 발사? 아 몰라 지의 허물 발사. 안 그래도 미저 까먹기 위해서 다시 돌리지 허물. 허물 바로 개해부 바띠? 거래를 손가락에 보라. 무슨 일 나야 하는 허? 같이 우부디 쇼라도 위에 벌수. 오! 사다 우리 보니까 후에 벌수. 또미 요시디 기바모 꼬물리고 있으란 허? 구아 얼굴 너꼬라지? 손가락에 꼬라. 오 라티! 키가 머리 나리시나? 이방문 보내고 사다 있고 물기 왔어. 뭐야 루트마게 내고 욕구리분 와림 싸게. তুমি কিন্তু খং নকৰি বাদি মোৰ গাত একো ভুল নাই একচুৱেলি মই মোৰ কাৰণে ছোৱালী চাবলৈ কাইলৈ যাম বুলি কৈছে এতিয়া তোমাৰ কথা মই ঘৰত কোৱাই নাই নহয় মোৰ যে বেয়াই লাগিছে মনটো তুমি টেনশ্যন নল'বা মই তোমাৰ কথা আজিয়ে ঘৰত কৈ দিম আচলতে মই নাজানে ন যে মই তোমাক ভাল পাওঁ জানিলে মানে তেনেকুৱা কথা নকৈ বাৰু ছোৱালীজনী কিন্তু বেছি দূৰ নহয় ওচৰৰেই হয় কাইলৈ চাবলৈ যাম বুলি কৈছে মই এতিয়া একো কোৱা নাই বাৰু কিন্তু মই তোমাৰ কথা আজিয়ে ঘৰত কৈ দিম বুলি ভাবিছোঁ তুমি তোমাৰ মাহঁতক মোৰ কথা কোৱাই নাই আজিলৈকে কিন্তু অমৰজিত মইতো তোমাক এইটো কথা সুধিছিলোঁ এদিন তেতিয়াতো তুমি নাইকা বুলি কোৱা নাছিলা অমৰজিত তুমি মোৰ লগত ধেমালি কৰা নাইতো চা তোমাৰ মুখখন অমৰজিত তুমি সঁচাকৈ কৈছা নেকি মনটো বেয়া কৰি আছা যে শুনা তুমি যদি ধেমালি কৰিছা তেতিয়াহ'লে কিন্তু মই তোমাক বহুত বেয়া পাম তুমি কিয় কোৱা নাই তোমাৰ মাহঁতক মোৰ কথা তুমি মোক ভাল পোৱা ক'বা আকৌ নহ'লেচোন তোমাৰ কাৰণে বেলেগ ছোৱালী মাহঁতে চাবলৈ যাব আৰু তেতিয়াতো তুমি সেই ছোৱালীজনীকে বিয়া কৰাব লাগিব তাৰপিছত মোৰ কি হ'ব শুনা তুমি যদি মোক এৰিবলৈ বিচাৰিছা তেতিয়াহ'লে এতিয়াই কৈ দিয়া আৰু আজিয়েই কৈ দিয়া মই তেতিয়া তোমাৰ লগত আৰু কোনো কথা নাপাতোঁ ৰিলেশ্যন একেবাৰে শেষ কৰি দিম কিন্তু তুমি মোক এনেকৈ হাৰ্ট কৰি গুচি নাযাবা প্লিজ অমৰজিত তুমি আজিয়ে তোমাৰ মাহঁতক মোৰ কথা কৈ দিবা মই তোমাক কেতিয়াও হাৰ্ট কৰিব বিচৰা নাই তুমি ক'বা যে আমি দুয়োটাই দুটাক বহুত বেছি ভাল পাওঁ আমাৰ ঘৰতো তোমাৰ কথা সকলোৱে জানে তোমাৰ ঘৰতো জানিব লাগিব তেতিয়াহে হ'ব তুমি মোৰ মনটোৱে বেয়া কৰি দিলা মই ইমান হেপ্পী আছিলোঁ হঠাৎ তুমি এনেকুৱা কথা এটা কৈ দিলা মোক ৰাখি সঁচাকৈ বুলিয়ে ভাবিছে তাই নাজানি মোৰ মা সুধিছে কাইলৈ তাই কি চাবলৈ যাব মই এতিয়া একো নকওঁ নহয় তাইক এনেকৈয়ে কথাবোৰ কৈ থাকিম তেতিয়া তাই দুখ কৰি থাকিব আৰু কাইলৈ যেতিয়া মই ইহঁতৰ ঘৰলৈ যাম তাইৰ মনটো ফূৰ্তি হৈ যাব ৰাখি বাহিৰা সকলোৱে জানিম আৰু কথাটো মই অকল ৰাখিক ক'বলৈ সকলোকে মানা কৰিছোঁ ৰাখিক যোগাই কিন্তু বহুত বেছি ভাল লাগে সৰু এটা কথাতেই মনটো বেয়া কৰি দিয়ে ৰঞ্জন মোৰ মনটো সঁচাকৈ বহুত বেয়া লাগিছে অমৰজিতে আজি তেনেকৈ ক'ব নালাগিছিল মোক মইতো ভাবিছিলোঁ তাৰ ঘৰত সকলোৱে আমাৰ কথা গম পায় কিন্তু সি মোৰ কথা আজিলৈকে ঘৰত কোৱাই নাই কাকো মোৰ বহুত ভয় লাগিছে অমৰজিতৰ কাৰণে যদি মাক দেউতাকে বেলেগ ছোৱালী চায় এতিয়া মোৰ কি হ'ব মই যে কোনোমতে হাঁহিটো কণ্ঠ কৰি অমৰক বহুত বেছি ভাল পাওঁ সেয়ে সঁচাকৈয়ে কথাটো গমেই পোৱা নাই ভালেই হৈছে এতিয়া গম পালে মানে ভাল নালাগিব নহয় আৰু অমৰজিতেও মোক ক'বলৈ মানা কৰিছে মই এটা কাম কৰোঁ অলপ ড্ৰামা কৰি দিওঁ তেতিয়া আৰু বেছি ভাল লাগিব তাইতো নাজানি তাইকেই যে কাইলৈ চাবলৈ আহিব অমৰজিতৰ মাক দেউতাকে জমনি লাগিছে মোৰ হ'ব দিয়া ৰাখি তুমি মন বেয়া কৰি নাথাকিবাচোন অমৰজিতে চাগে তোমাৰ লগত ধেমালিয়ে কৰিছে তুমি আজি তাৰ লগত আকৌ কথাটো ভালকৈ পাতিবাচোন তাক সুধিবা সি তোমাৰ কথা ঘৰত ক'লে নে নাই যদি নাইকা বুলি কয় তেতিয়া ক'বলৈ ক'বা নহ'লে দিগদাৰ হ'ব নহয় কাৰণ কাইলৈ যদি তাৰ মাক দেউতাক সঁচাকৈ ছোৱালী চাবলৈ যায় তাৰ কাৰণে তেতিয়াতো তোমাক অমৰজিতে এৰিবই লাগিব তুমি আজিয়ে ভালকৈ কথাটো ক্লিয়াৰ কৰি ল'বা আৰু নিজৰ ওপৰতে বিশ্বাস ৰাখাচোন একো প্ৰব্লেম নহয় চব ঠিক হৈ যাব ব'লা এতিয়া এনেকৈ মন বেয়া কৰি থাকিব নালাগে আমি চাহ খাওঁগৈ পেহী তুমি কি কৈছা এইবোৰ মইতো সদায় ঘৰত এনেকৈয়ে থাকোঁ আৰু কেনেকৈ থাকিব লাগে কোৱাচোন তুমি যে মই ষ্টাইল কৰি থাকিবলৈ কৈছা আজিতো মই ক'লৈকো নাযাওঁ নে তুমি ক'বলৈ মোৰ লগত যাম বুলি ভাবিছা মই যে আজি ঘৰতে থাকিম দেই আৰু ঘৰত থাকিলে নহয় ঘৰত থাকিলে যে ষ্টাইল কৰিব নোৱাৰি সেইটো কিবা কথা হয় নেকি মইচোন ষ্টাইল কৰি আছোঁ দেখা নাই ৰঙাকৈ শাড়ীখন পিন্ধিছোঁ লিপষ্টিক লগাইছোঁ চুলিখিনি ধুনীয়াকৈ ফণি কৰিলোঁ
তই আজি তেনেকৈয়ে থাকচোন। মই মানে এফালে যাম বুলি ভাবিছিলোঁ আৰু আজি তোৰ লগতে এনেই অলপ ওলাই যাম, ঘৰতে থাকি আমনি লাগিছে নহয়। যাচোন যা, তই এই ড্ৰেছটো সলাই লগৈ, অলপ ধুনীয়াকৈ থাকিব লাগে, হয় নাই শ্ৰেয়া? এতিয়া তুমিওচোন ধুনীয়াকৈ আছা, ৰাখিবা কোৱাচোন ধুনীয়াকৈ থাকিবলৈ। ছোৱালী মানুহ সদায় ধুনীয়াকৈ থাকিব লাগে, লাগিলে ঘৰতেই থাক, বা ক'ৰবালৈ যাবলৈ ওলা, মুঠতে ধুনীয়াকৈ থাকিব লাগে, ষ্টাইল কৰি থাকিব লাগে। হ'ব হ'ব পেহী, মোক সেইবোৰ কৰাই থাকিবা, তোমাৰ ষ্টাইল কৰিবলৈ মন আছে কৰি থাকা, মই কিন্তু ষ্টাইল কৰিবলৈ নাই। এনেই মই টেনশ্যনত আছোঁ, তুমি আকৌ যিটো কথাবোৰ কৈ মূৰটো গৰম কৰি আছা। হ'ব দিয়া, মই অলপ টিভি চাওঁগৈ, ৰাখিবা। তুমি আকৌ কি টেনশ্যনত আছা? যি টেনশ্যনতে নাথাকে কিয়, মই কিন্তু তোমাক এতিয়া একো কৰিবলৈ দিব নোৱাৰোঁ। তুমি আজি ধুনীয়াকৈ থাকাচোন, দেখাতে আমি চবেই ধুনীয়াকৈ আছোঁ। আৰু পেহীয়ে যে তোমাক কৈছেই আজি আমি অলপ ওলাই যাম, যোৱাচোন অলপ ষ্টাইল কৰি লোৱাগৈ। এদিন ষ্টাইল কৰিলে একো নহয় নহয় কিবা, ব'লা তুমি যদি ষ্টাইল কৰিবলৈ বেয়া পাইছা তেতিয়াহ'লে মই তোমাক ষ্টাইল কৰি দিওঁগৈ, তোমাক আজি ধুনীয়া কৰি দিম। অমৰজিতক আজি যেনেকৈ হ'লে লগ কৰিবই লাগিব, তাৰ লগত ভালকৈ কথাবোৰ পাতিব লাগিব। হেল্ল' অমৰজিত, তুমি ক'ত আছা? আজি লগ কৰিব পাৰিবা নেকি? আহিবাচোন, তোমাৰ কথা আছে। আজি মই লগ কৰিব নোৱাৰিম তোমাক, কালি মই তোমাক কৈছিলোঁ নহয় কথাটো, তুমি মোক বেয়া নাপাব ৰাখি, মই মাহঁতক একো ক'বই নোৱাৰিলোঁ, এতিয়া মই মাহঁতৰ লগতেই আছোঁ। হ'ব দিয়া, মই তোমাক অলপ পিছত ফোন কৰিম, এতিয়া পাবলৈ হৈছে, নহ'লে আকৌ মাহঁতে মোক বেয়া পাব নহয়। মই কিন্তু কথাবোৰ আজি ক'ম বুলি ভাবিছোঁ, তুমি টেনশ্যনত নাথাকিবা, সকলো ঠিক হ'ব। হ'ব দিয়া, ৰাখিছোঁ এতিয়া। মই জানিছিলোঁ এনেকৈয়ে কিবা এটা হ'ব মোৰ লগত, মই তাৰ লগত আৰু কথা পাতিবলৈ নাই, তাৰ নিজৰ কামতে ব্যস্ত থাকক, মোক সি লগ কৰিবলৈ আহিব নালাগে। কথাবোৰ কালিয়ে ক'ম বুলি কৈছে, কিন্তু সি একোৱেই ক'ব নোৱাৰিলে, আজি ক'ম বুলি কৈছে, মই জানো নহয় আজি একেই হ'ব। হ'ব, যি কৰে কৰি থাকক, মই কাকো একো নকওঁ, মই নিজৰ মতেই থাকিম। আপোনালোকৰ ভালনে? অহা টাইমত একো অসুবিধা হোৱা নাই নহয়, আপোনালোকৰ কাৰণে বাট চাই আছিলোঁ। ভালেই দিয়ক, এইবাৰ প্ৰথম লগ পাইছোঁ আপোনালোকক, আপোনালোকৰ সৈতে মুখামুখি হৈছে। অমৰজিত আহিলা, ৰাখি ভিতৰতে আছে, তাৰ আকৌ আপোনালোকে আহিছে বুলি গমেই নাপায় নহয়। ময়ো কোৱা নাই কথাটো, এই ক'ম বুলি ভাবিছিলোঁ, তাৰপিছত অমৰজিতেই মানা কৰিলে, সেইটো কাৰণে আমি কোনেও সঁচা কথাটো ৰাখি কোৱাই নাই। তাই এতিয়া আপোনালোকক দেখিলে মানে অবাক হৈ যাব। হয় নেকি? একো নাই, এতিয়া দেখিম নহয় তাই, তাইও আমাক দেখিব, তেতিয়া তাইৰ অলপ মনটো ভাল লাগিব। মই বাৰু অলপ কথাটো গম পাওঁ, অমৰজিতে আমাকো ক'বলৈ মানা কৰি থৈছে নহয়, সেইটো কাৰণে তাইলৈ ফোন নকৰিলোৱেই, তাইক আকৌ ফটোতহে দেখিছোঁ। আজি ভালকৈ দেখিম আৰু ওচৰৰ পৰা, বাৰু তাইক মাতি দিবাচোন, চাওঁ আকৌ আমাৰ হ'বলগীয়া বোৱাৰীজনী। অঁ, তাইক মাতি দিয়কচোন, মই যে তাইক ওচৰৰ পৰা চাবলৈ বিচাৰিছোঁ, মোৰ হ'বলগীয়া একমাত্ৰ বোৱাৰী, চাবলৈ মন যাবই দিয়াচোন। পিছে এয়া কোন, আমাৰ নয়নৰ ৱাইফ নেকি? তোমাৰ নাম শ্ৰেয়া নহয় জানো? ৰাখীৰ লগত এদিন কথা পাতিছিলোঁ নহয় মই, তাই কৈছিল তোমাৰ কথা, তোমাৰ হেনো বেকাৰী আছে, তোমাৰ হাতৰ কেক কিন্তু খুৱাব লাগিব দেই আমাৰ। খুৱাম খুৱাম, কিয় নুখুৱাম, আপোনালোকে আমাৰ নিজৰ মানুহ, আপোনালোকতো খুৱাবই লাগিব। বাৰু বহকচোন অলপ সময়, মই ৰাখীবাক মাতি আহিছোঁ। শ্ৰেয়া শুনাচোন, আমাৰ ঘৰলৈ কোনোবা আহিছে নেকি? পেহী কাৰোবাৰ লগত কথা পাতি থকা শুনিছোঁ, কোন আহিছেনো কোৱাচোন। অঁ ৰাখীবা আহিছে, তুমি ব'লাচোন, তেতিয়াহে গম পাবা আমাৰ ঘৰলৈ কোন আহিছেনো, আৰু তোমাক পেহীয়ে ওলাই যাবলৈ কৈছে। মই এতিয়া চাহ বনাবই লাগিব, তোমাৰ চিনাকি মানুহে হয়, ব'লাচোন বাৰু। অমৰজিত, তুমি ইয়ালৈ আহিলে যে, মই তোমাক যেতিয়া ফোন কৰি সুধিছিলোঁ ক'ত আছা, তেতিয়াতো তুমি ৰাখী ছাৰপ্ৰাইজ, মই তোমাক এনেইহে কৈ আছিলোঁ, এয়া মোৰ পাপা হয়, এয়া মা, আৰু এয়া মোৰ আইতা। ৰাখী, মই তোমাক আচৰিত কৰিবলৈকে সঁচা কথাটো কোৱা নাছিলোঁ, আমি যে আজি ইয়ালৈ আহিম এই কথাটো তোমাৰ বাহিৰে সকলোৱে গম পায়, আনকি ৰুজুনকো কৈ থৈছিলোঁ, কিন্তু তাইও চাগে তোমাৰ কথাটো নক'লে,
মই মানা কৰিছিলোঁ আকৌ ক'বলৈ। তোমাৰ এতিয়া মনটো ভাল লাগিছেনে অলপ? অশ্বিনীৰ পৰা চাগে কান্দি কান্দি ভিতৰতে সোমাই আছা। তুমি মোৰ লগত ধেমালি কৰিছিলা, কিন্তু মইতো সঁচাকৈ বুলিহে ভাবিছিলোঁ। আৰু পেহী, তুমি যদি সঁচা কথাটো গম পোৱা তেতিয়াহ'লে কিয় কোৱা নাছিলা? মইহে জানিছিলোঁ মোৰ মনটো কেনেকুৱা লাগিছিলে। ক'ব পাৰিলা হয় কথাটো, মই এনেই যি টি কথাবোৰ ভাবি আছিলোঁ। হ'ব আৰু, তাৰ কথাচোন জানাই, সি যেতিয়াই তেতিয়াই ধেমালিয়ে কৰি থাকে। ৰাখি, তোমাক আজি ওচৰৰ পৰা প্ৰথমবাৰ দেখিছোঁ। বা মই যেনেকুৱা ভাবি আছিলোঁ তুমিচোন তেনেকুৱাই হয়। বা বৰ ধুনীয়া আৰু তুমি, ভালেই দিয়া। আমাৰ যেতিয়া কিন্তু ভাল ছোৱালীয়ে পচন্দ কৰিছে। শ্ৰেয়া, তোমাৰ ৰাখিবাক আমি বেছি দিন ইয়াত থাকিবলৈ দিব নোৱাৰোঁ নহয়, সোনকালে লৈ যাম বুলি ভাবিছোঁ, নে কি কোৱা? এদিনো যাবই লাগিব। হ'ব দিয়ক, আপোনালোকে যদি সোনকালে লৈ যাব বিচাৰিছে তেতিয়াহ'লে আমাৰ একো প্ৰব্লেম নাই, নে কি কোৱা ৰাখিবা? অমৰ দা, যোৱা যোৱা, তোমালোকে অলপ কথা পাতি আহাগৈ, মই আপোনালোকৰ কাৰণে চাহ কৰোঁগৈ। পেহী, আপুনি এওঁলোকৰ লগতে কথা পাতি থাকক। হ'ব যোৱা, মোৰ লগত কথা নাপাতিবা তুমি। ইমান ডাঙৰ মিছা কথাটো কিয় কৈছিলা মোক? মইতো এনেই ভয় খাই আছিলোঁ। তুমি ক'ব পাৰিলা হয় আজি আমাৰ ঘৰলৈ আহিবা? কোনেও কোৱা নাই, মই এতিয়া কাৰো লগতে কথা নাপাতোঁ। আৰু ৰঞ্জিতে মোৰ পৰা গালি খাব, তাইও মোৰ কথাটো নাই কোৱা। মোৰ কেনেকুৱা লাগি আছিলে মনটো মইহে জানো, তুমি কি বুজি পাবা? অহ ৰাখি, মই তোমাৰ লগত ধেমালিহে কৰিছিলোঁ, তুমি এতিয়া খং কৰি থাকিলে নহ'ব নহয়। তুমি যদি এনেকৈ খং কৰি থাকা তেতিয়াহ'লে কিন্তু মাহঁতে তোমাক বেয়া পাব। আৰু তুমিচোন জানিবই লাগে, মই বাৰু তোমাৰ বাহিৰে কাক চাবলৈ যাম কোৱাচোন। মই তোমাৰ কথা মাহঁতক কেতিয়াবাই ক'লোঁ, আৰু মাহঁতক মই তোমাৰ ফটো দেখুৱাইছোঁ আগতে। তোমাক মই কৈছিলোঁ নহয় এদিন, তুমি পাহৰি গ'লা নেকি কথাটো? এনেই তোমাৰ লগত ধেমালি কৰিবলৈ মন গ'ল, সেইটো কাৰণে ধেমালি কৰিলোঁ। হ'ব দিয়া, এতিয়া খং কৰি নাথাকিবাচোন, মই তোমাক চৰি বুলি কৈছোঁ। এতিয়া প্লিজ খং কৰি নাথাকিবা, ব'লা ভিতৰলৈ ব'লা, মাহঁতৰ লগত ভালকৈ কথা পাতিবাগৈ। মায়ে তোমাক বহুত বেছি ভাল পাইছে, আৰু মায়ে এতিয়া দেখিলে নহয় সোনকালেই আমাৰ বিয়াখন হৈ যাব লাগে বুলি কৈছে, ভালেই হ'ব। এদিও বহুত দিন ৰখিলোঁ, আৰু ৰৈ থাকিবলৈ মন নাই। হ'ব ব'লা ভিতৰলৈ ব'লা।